আজি আমি এটা প্ৰডাক্ট আনবক্সিং কৰিবলৈ ওলাইছো প্ৰডাক্টটো হৈছে এক্টিভা কোম্পানীৰ প্ৰডাক্ট হয় এটো এটা সৰু মিক্সাৰ গ্ৰাইন্ডাৰ হয় আগৰ পুৰণি যিবিলাক মানে ট্ৰেডিশনাল যিবিলাক মিক্সাৰ গ্ৰাইন্ডাৰ হেবিলাক ইউজ কৰি আমনি লাগিছে জুস বা যিকোনো স্মুদি বা মিল্ক শেক এবিলাক বনাবৰ কাৰণে যিবিলাক ভাল বুলি নৰমালি দেখি থাকো আজিকালি ভাবিলো এটা অৰ্ডাৰ দি চাও এটো হৈছে এক্টিভা নিউট্ৰি মিক্সাৰ গ্ৰাইন্ডাৰ এটো আমি Amazonৰ পৰা অৰ্ডাৰ কৰিছো আৰু আমি 1249 টকাত পাইছো তাতকেও কোনোবাই কমতো পাব পাৰে দেই কাৰণ টাইম ওয়াইজ আপোনাৰ দামবিলাক বেলেগ হয় কেতিয়াবা তাতকেও বেছি অফাৰো থাকিব পাৰে কিন্তু এইগিদিনত আজি আহি পাইছে এটো এইগিদিনত এটোৱে দাম চলি আছে এটো মই ৰিভিউ চালো বহুত ভাল বুলি দেখুৱালে আৰু যোৱা মাহত কিবা 5000ৰ মানে ওপৰত মানুহে কিনিছে তো এটো 500 ওয়াটৰ হয় বহুত স্পিড বুলি কৈছে মটৰটো আৰু ইয়াত আপোনাৰ ড্ৰাই মছলা স্মুদি তাৰ পিছত আপোনাৰ চাটনি যিকোনো বস্তু মানে মিক্স কৰা গ্ৰাইন্ড কৰা ব্লেন্ড কৰাৰ কাৰণে বহুত ইজি বুলি দেখুৱাইছে আৰু ভিডিঅ'ত এতিয়া আমি নিজে কৰি চালেহে গম পাম বাকি আজি এনে মটৰটো কিমান স্পিড লয় হেতু ভালকে দেখুৱাবলৈ আমি ভিডিঅ'ত চেষ্টা কৰিম এতিয়া আহকচোন আমি খুলি চাও আমি দুটা জাৰৰ অৰ্ডাৰ দিছো চাৰিটা জাৰৰো পোৱা যায় চাৰিটা জাৰৰ বিলাক আপোনাৰ 1799 টকা মান দেখাই আছে কিন্তু মোৰ মানে কি হয় দুটা জাৰে মোৰ প্ৰায় ইউজ নহয়গে যিকোনো বস্তুৰে এটাতে বেছি ইউজ হয় সেইকাৰণে মই ইনে উপৰঞ্চি চাৰিটা জার অৰ্ডাৰ নাই কৰা এতিয়া চাও আসলকে আহিছে নাই বস্তুটো যেনেকে দেখুৱাইছে তেনেকে আহিছে নাই এটো আগত চাই লওঁ আপোনালোকে চাই থাকিব ভিডিওটো ইনে নরমালি আজিলৈকে Amazonৰ পৰা যিমান বিলাক বস্তু অৰ্ডাৰ দিছো মানে নাই আমাৰ বেয়া বস্তু উলোৱা আজিলৈকে কিন্তু এতিয়া এটো কি হয় নাজানো সোৱালিৰ গাড়ী হক খিলনা হক যিকোনো আমি বস্তুৱে মানে Amazonৰ পৰা আমি অৰ্ডাৰ কৰো এটো মেড ইন ইন্ডিয়া প্ৰডাক্ট হয় আৰু এটো এই যে ৰেড টাইপৰ এটা আপোনাৰ নিজে ষ্টপ হোৱা বাটনটো আছে যেতিয়া প্ৰেসাৰ বেছি পৰিব হেতু নিজে অফ হৈ যাব দেখাত কিবা কিউট লাগিছে আৰু তো বহুত স্ট্ৰেট টাইপৰ বহুত কোম্পানী মই দেখিছো কিন্তু এটো মানে কি তলটো অকনমান বহল দেখা পালো তলটো অকনমান বহল হলে কি হয় মানে গ্ৰিপটো ভাল হয় ব্যালেন্সিংটো ভাল হয় সেইকাৰণে মই এটো বস্তু আসলতে অৰ্ডাৰ দিলো ইয়াত 12 মান্থ ওয়াৰেন্টি বুলি লিখা আছে এটো আপোনালোকে ইয়াত দেখিবলৈ পাইছে চাগে আৰু লগতে এখন ওয়াৰেন্টি কাৰ্ড এখন হয় আপোনালোকে চাই ল'ব পাৰে ওয়াৰেন্টি কাৰ্ড বুলি একো নাই আৰু ধৰক অনলাইন বস্তু ওয়াৰেন্টি কাৰ্ড সাত থাকিলেও আজিলৈকে আমি হেবিলাক যোগাযোগ কৰি পোৱা নাই আৰু ইমান সোনকালে তেনেকে কোনো বস্তু আজিলৈকে আমাৰ বেয়াও হৈ পোৱা নাই তথাপি যিগিটা বস্তু ইয়াত আহিছে একেলগে দেখুৱাই দিছো আমি বাকি এতিয়া আমাৰ মেইন কথা হৈছে আমি জুস বনাব পাৰিব লাগে আমি মিক্স কৰিব ব্লেন্ড কৰিব স্মুদি মিল্ক শেক এবিলাক আমি বনাব পাৰিলে হ'ল আৰু যিকোনো বস্তু বহুত দামীও আছে কিন্তু মই একানে চুজ নাই কৰা কিছুমান নতুন বস্তু উলালে লবলে মন যায় দামীটো লৈ ললে আকৌ পিছত লবলে বেয়া লাগে একানে ধৰক 1250 টকাটো একো তেনেকুৱা আজিকালি গাত নালাগে 1250 টকাত এতিয়া ধৰক ললু লৈ পেলাই যদি 2 বছৰ বা 1 বছৰ চলায়ও যদি কিবা এটা বিশেষ মন যায় লবলে আমি মানে লব পাৰো আৰু ইয়াৰ মই ভাল এটা বস্তু পালো এনেকুৱা মানে মিক্সি বিলাকৰ সৰু মিক্সি বিলাকৰ জার গিটা সাফা কৰিবলৈ খুব ভাল মানে ব্লেডৰ মানে জাৰটোত ব্লেডটো লাগি নাথাকে তো ব্লেডটো এক্সট্ৰা হৈ থাকে আৰু জাৰটো এক্সট্ৰা বহুত সুবিধা হয় মানে এটো সৰু লছালিৰ কাৰণে যিকোনো বস্তু বনাই দিবলৈও ভাল মিল্ক শেক এতিয়া গৰম দিন আহি আছে আইসক্ৰীম এবিলাক আৰু নিজে পটককে চাটনি এখন খাও বুলি মানে ললেও ভাল গৰম দিনত এনেও ভাত খাবলৈ মন নযোৱা হয় তেতিয়া চাটনি অকন হলে ভাতগিটা খাবলৈ ভাল লাগে সুবিধা হয় তিলৰ চাটনি বুটৰ চাটনি জলকীয়াৰ চাটনি ধনিয়া জলকীয়া এনেকে চাটনি যিকোনো চাটনি আমি ইয়াত বনাই খাব পাৰো চাটনিৰ জাৰটো সৰু হয় এটো চাটনিৰ জার আৰু যেটো জুস এবিলাক স্মুদি এবিলাকৰ কাৰণে এটো ডাঙৰ এটো 600 আৰু ডাঙৰটো 600 ml হয় আৰু সৰুটো সাগে 300 বা 250 এনেকুৱা হ'ব সাগে আইডিয়া 300 ঠিকে 300 ml হয় সৰুটো চাটনি বনোৱাটো 300 ml আৰু ডাঙৰটো আপোনাৰ 600 ml এনাফ আৰু তিনজনীয়া ফ্যামিলিৰ কাৰণে বহুত ডাঙৰে বুলি কৈছো আৰু দুজন মানুহৰ কাৰণে আৰামছে স্মুদি শেক বনাব পৰা যাব 600ত ভালে লাগিছে এটা চলুতে কিমান ভাল লাগে হেতুহে গম পাম এতিয়া চলালেহে গম পাম এতিয়া আপোনালোকক আমি মটৰটো চলাই দেখুৱাম এইটো চাব দেই
স্পীড সঁচাকৈ সেইটো মানে যিকোনো বস্তু খুব ধুনীয়াকৈ যে মিক্স হ'ব তাৰ কেপাচিটিটোতে গম পোৱা গৈছে কেতিয়াবা যেতিয়া আমি প্ৰথম বস্তু আপোনাৰ ব্লেন্ড কৰি বা কিবা কৰি হেৰি কৰিম বা চাটনি বনাম তেতিয়াও মই এটা সৰু ভিডিঅ' বনাম এনে প্ৰডাক্টটো ভালে লাগিছে কিমান দিন লাষ্টিং কৰে কি কথা সেইটো পিছত দেখা যাব কিন্তু ওভাৰঅল যেনেকৈ মানুহে ৰেটিং দিছে সেই হিচাপতে মইও তেনেকৈ অনুভৱ কৰিছো বস্তুটোক লৈ গতিকে আপোনালোকে যদি এনেকুৱা এটা কিনিম বুলি ভাবিছে আপোনালোকৰ ঘৰত হয়তো কাৰবাৰ দুটা তিনটা মিক্সাৰ গ্ৰাইণ্ডাৰ থাকিব পাৰে কিন্তু আজিকালি ইজি ইউজৰ কাৰণে খুব ভাল এনেকুৱা সৰু মিক্সাৰ গ্ৰাইণ্ডাৰ বিলাক গতিকে ললে আপোনালোকে এটো লব পাৰে এক্টিভা নিউট্ৰি মিক্সাৰ গ্ৰাইণ্ডাৰ Amazonত ফ্লিপকাৰ্টত মই চোৱা নাই কিন্তু পাব পাৰে হয়তো কিন্তু এনেকুৱা প্ৰডাক্ট বিলাক মানে মই নিজাববীয়াকৈ ৰেকমেন্ড কৰো যে এনেকুৱা প্ৰডাক্ট বিলাক Amazonৰ পৰা অৰ্ডাৰ কৰাটো বেছি ভাল মানে মই আজি 6-7 বছৰৰ পৰা Amazonত এনেকুৱা ধৰণৰ প্ৰডাক্ট মই অৰ্ডাৰ কৰি আছো মই তেনেকৈ মানে বেয়া ৰিজাল্ট মই নাই পোৱা মানে কবলৈ গলে 98% মোৰ ঠিকই আহিছে প্ৰডাক্ট কেতিয়াবা 2% যদি কিবা হৈছে হেতু হৈছে বাৰু নহয় বুলি নকওঁ কিন্তু এনেকুৱা প্ৰডাক্ট মোৰ বেয়া নাই আহা মানে Amazonৰ পৰা কেতিয়াবা অকনমান কাপোৰ এনেকুৱা ধৰক সৰু ল'ছালি পেন চেন এনেকৈ দিলে কিবা এটা হ'ব পাৰে কিন্তু এনেকুৱা প্ৰডাক্টত কেতিয়াও প্ৰবলেম আমি নাই পোৱা গতিকে ভিডিওটো যদি ভাল লাগিলে তেতিয়াহলে আমাৰ চেনেলটোক আপোনালোকে আগুৱাই নিব আৰু এনেকুৱা আমি বিভিন্ন ধৰণৰ ৰিভিউ বিলাক শেয়াৰ কৰিবলৈ চেষ্টা কৰিম গতিকে ভিডিওটো আপোনালোকে চাই থাকিব নেক্সট আমি বহুত ধৰণৰ বস্তু আনি থাকিম ধন্যবাদ